আজিৰ দিনটোৰ ভালেকেইটা নতুন নতুন খবৰ লৈ মই আপোনালোকৰ কাষলৈ আহি সাজু হ'লোঁ। বলগেটি আগবাঢ়িছোঁ আজিৰ দিনটোৰ বিভিন্ন খবৰসমূহলৈ। গোৱালপৰীয়া লোকগীতৰ সম্ৰাজ্ঞী পদ্মশ্ৰী প্ৰতিমা বৰুৱা পাণ্ডে ডাঙৰীয়ানীক আজি তেখেতৰ জন্ম জয়ন্তীত শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। এতিয়া আগবাঢ়িছোঁ ভিডিঅ'টোলৈ। এতিয়া আগবাঢ়িছোঁ এটি ভাল খবৰলৈ। অসম আৰু অসমীয়াক গৌৰৱান্বিত কৰি 2024 চনত হ'বলগীয়া পেৰিছ অলিম্পিকৰ বাবে যোগ্যতা অৰ্জন লাভলীনা বৰগোহাঁইৰ। আমাৰ চেনেলৰ ফালৰ পৰা লাভলীনা বৰগোহাঁইলৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। আজি বৰপেটা জিলাৰ মন্দিয়া বামুণডংৰাত ৰাজমুকুটৰ ৰংগমঞ্চত আপোনালোকে চাবলৈ পাব দুটাকৈ দৰ্শনীত ব্ৰহ্মচাৰী নাটকখন। এতিয়ালৈকে কোনে কোনে ৰাজমুকুট থিয়েটাৰ চালে আমাক ক'বলৈ নাপাহৰিব। এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে জনপ্ৰিয় অভিনেত্ৰী সুকন্যা ৰাজগুৰু আৰু লগতে আপোনালোকে দেখিবলৈ পাইছে অভিনেতা দেৱাশীষ বৰঠাকুৰক। তেওঁলোক দুয়োগৰাকী উপস্থিত আছিল শংকৰধ্বনি কলাকেন্দ্ৰ, কাৰণ তাত আছিলে দশম প্ৰতিষ্ঠা দিৱস। সেই অনুষ্ঠানত উপস্থিত আছিল সুকন্যা ৰাজগুৰু আৰু দেৱাশীষ বৰঠাকুৰ। দুয়োগৰাকী অভিনেতা অভিনেত্ৰী তাত উপস্থিত থকা কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত জনপ্ৰিয় কণ্ঠশিল্পী ঋষা ভৰদ্বাজ। ঋষা ভৰদ্বাজ উপস্থিত আছিল দশৱনি ইনষ্টিটিউটত। তাৰ এটি অনুষ্ঠানত ভাগ লৈছিলে কণ্ঠশিল্পীগৰাকী। তাৰে কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। অভিনেতা বিবেক বৰা উপস্থিত আছিল এটি শ্বুটিং স্থলত। আহিবলগীয়া নতুন মিউজিক ভিডিঅ'টোৰ নাম হৈছে যাদু যাদু। শ্বুটিং স্থলৰ পৰা শ্বেয়াৰ কৰা এখন স্থিৰ চিত্ৰ আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে শ্বেয়াৰ কৰা এটি পষ্টত লিখিছে, আবাহন আহি আছে গণেশগুৰিলৈ অহা 13 অক্টোবৰৰ পৰা 16 অক্টোবৰলৈ। ইতিমধ্যে বিগত মঞ্চসমূহত এইবেলি নাটসমূহে খলকনি সৃষ্টি কৰি আহিছে। একেই উৎসাহ, একেই উন্মাদনাৰে গণেশগুৰিবাসীৰ মৰম আৰু আশীৰ্বাদ বিচাৰি আবাহনে এইবাৰ মঞ্চস্থ কৰিব 3খনকৈ ব্যতিক্ৰমী তথা ভিন্ন ৰাশিৰে সমৃদ্ধ নাট। পূৰ্বৰ বৰ্ষসমূহৰ নিচিনাকৈ গণেশগুৰি মঞ্চখনি আবাহনৰ বাবে এইবেলিও বিশেষ। আশা কৰিছোঁ আপোনালোকে আমাৰ নাটসমূহ আদৰি ল'ব। বনুবান্ধৱীসকল, এতিয়া আগবাঢ়িলোঁ আন এটি খবৰলৈ। বৰ্তমান স্ক্ৰীণত দেখিবলৈ পাইছে অভিনেত্ৰী বৰ্ষাৰাণী বিষয়াক। অভিনেত্ৰীগৰাকী গৈ উপস্থিত হৈছিল অগ্নিনাভ শিৱ মন্দিৰ। আপোনালোকে নিশ্চয় শুনিছে নাম অগ্নিনাভ শিৱ মন্দিৰ। এই মন্দিৰটো আছে শিৱসাগৰৰ নাজিৰাত। অভিনেত্ৰীগৰাকী তাত দৰ্শন কৰিবলৈ গৈছিলে। তাৰে কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। এটি নতুন প্ৰজেক্ট আপোনালোকৰ মাজলৈ আহিব অতি সোনকালে। আহিবলগীয়া নতুন প্ৰজেক্টটোৰ নাম হৈছে অগ্নিবীৰ, ৰজনী বৰ্মনৰ এখন আহিবলগীয়া নতুন ছবি। বন্ধু বান্ধৱীসকল, এতিয়া আগবাঢ়িছোঁ আন এটি খবৰলৈ। জনপ্ৰিয় অভিনেত্ৰী প্ৰিয়ম পল্লৱী উপস্থিত আছিল এটি অন্নপ্ৰসন্নত। সেই অন্নপ্ৰসন্নত উপস্থিত থকা এখন স্থিৰ চিত্ৰ শ্বেয়াৰ কৰিছে অভিনেত্ৰীগৰাকীয়ে ছ'চিয়েল মিডিয়াত।